ওম নমো ভগৱতে বাসুদেৱায়। নমস্কাৰ, মই এষ্ট্ৰলজাৰ বিনয় কাশ্যপ তীৰ্থপ এষ্ট্ৰলজি মজিয়াৰে আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ। যোৱা ভিতৰত আমি গ্ৰহৰত্নৰ বিষয়ে আলোচনা কৰিছিলোঁ, এইবাৰ আমি শৃংখলা আগবঢ়াইছোঁ যোগৰ বিষয়ে। মই আজি এনেকুৱা এটা যোগৰ বিষয়ে আপোনালোকৰ লগত আলোচনা কৰিম, সেই যোগটো যদি আপোনাৰ উপস্থিত থাকে নিশ্চিন্ত হৈ থাকক যে ধন সম্পত্তি মান সন্মান আপোনাৰ জীৱনত অনেক থাকিব, বেমাৰ আজাৰ পৰা মুক্ত হ'ব, বৃদ্ধ বয়সলৈকে মানে ভাল শৰীৰে জীয়াই থাকিব, নিৰোগী হৈ থাকিব। আহক শৃংখলা আগবঢ়াওঁ। আজি আমি আলোচনা কৰিম শংখযোগৰ বিষয়ে। চাওক, যদি কোনো পত্ৰিকাত 5 নম্বৰ আৰু 6 নম্বৰ ঘৰৰ অধিপতি যদি মিউচুৱেলি কেন্দ্ৰত থাকে, ঠিক আছে, যদি 5 নম্বৰ আৰু 6 নম্বৰৰ অধিপতি যদি মিউচুৱেলি কেন্দ্ৰত থাকে আৰু যদি লগ্ন যদি মজবুত অৱস্থাত থাকে, তেনেহ'লে শংখযোগৰ উৎপন্ন হয়। এতিয়া লগ্ন মজবুত মানে ক'ব বিচাৰিছোঁ যে লগ্ন যাতে সূৰ্যৰ দ্বাৰা অস্ত নহয়, লগ্নৰ অধিপতি, লগ্নৰ অধিপতি যাতে শত্ৰুগৃহ হৈ নাথাকে বা পাপগ্ৰহৰ দ্বাৰা দৃষ্টি নাথাকে। যদি তেনেকুৱা কোনো পৰিস্থিতি নাথাকে, আমি ক'ব পাৰোঁ যে লগ্নৰ অধিপতি মজবুত অৱস্থাত আছে। আৰু 5 নম্বৰ আৰু 6 নম্বৰৰ অধিপতি মিচেলি কেন্দ্ৰত যদি থাকে, তেনেহ'লে শংখযোগৰ উৎপন্ন হয়। এতিয়া ইয়াৰ দ্বাৰা হয় কি কি? চব ব্যক্তিজনৰ বহুত মানৱতাবাদী হয় আৰু সুখৰ সংসাৰ হয় য'ত ল'ৰা ছোৱালী তেওঁৰ ঘৈণী তেওঁক সদায় ছাপোৰ্ট কৰে আৰু মাটি বাৰী থাকে বহুত, গাড়ী মটৰ আদিৰে ভৰপূৰ হৈ থাকে, মানুহজন শুদ্ধ পথেৰে আগবঢ়া ব্যক্তি হয়, ভাল কৰ্ম কৰে, তেওঁ বিজ্ঞানৰ জ্ঞাতা হয়। এনেকুৱা মানুহক আমি দেখা পাইছোঁ যে সাধাৰণতে চাইণ্টিষ্টো হয়, ভাল চাইণ্টিষ্ট হয়, কাৰণ বিজ্ঞানৰ নলেজবিলাক তেওঁৰ থাকে আৰু নিৰোগী হয়, বৃদ্ধ বয়সলৈকে জীয়াই থাকে। মুঠৰ ওপৰত এই জাতকে জীৱনৰ সকলো সুখ ভোগ কৰে, ল'ৰা ছোৱালী আদিৰ পৰাও মৰম আদৰ পায়, তেওঁৰ লগত তেওঁৰ স্ত্ৰীও যি বৃদ্ধ বয়সলৈকে তেওঁ সম্পূৰ্ণ তেওঁৰ লগত থাকে, মাটি বাৰী ঘৰ সম্পত্তি থাকে আৰু সমাজৰ সকলো মানুহে তেওঁক সমাদৰ কৰে, সকলোৱে তেওঁক ভাল পায়, তেওঁৰ কথা শুনে। মুঠৰ ওপৰত এজন ব্যক্তি যদি শংখযোগত জন্ম পায়, তেওঁ এখন সমাজৰ নিৰ্মাণ কৰে। মুঠৰ ওপৰত যাৰ এই যোগ থাকে তেওঁ বহুত সৌভাগ্যৱান হয়। আমি আগন্তুক দিনত আৰু বহুত যোগৰ বিষয়ে আলোচনা কৰিম, আশা কৰোঁ আপোনালোকে ভাল পাব। ধন্যবাদ।